নমস্কার, আপুনি চাই আছে মিডডে 18। মই জয়ন্ত মাধব গোস্বামী। বৰাকত অসমীয়া ভাষাক অপমান কৰাৰ সময়তে মুখৰ হৈ উঠিছে বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়া। বৰাকক অসমৰ পৰা বিচ্ছিন্ন কৰাৰ পোষকতা কৰে সাহিত্যিকগৰাকীয়ে। বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ বিস্ফোৰক ভাষ্য, বৰাকৰ ঘটনাই আমাক চিন্তিত কৰি তুলিছে। অসমীয়া ভাষাক অপমানক লৈ মনৰ মাজত শংকাৰ সৃষ্টি হৈছে। ঘটনাত চৰকাৰী মানুহ জড়িত হোৱাৰ অধিক দুঃচিন্তাৰ বিষয়। আমি অশান্তি আৰু বিদ্বেষপূৰ্ণ বাতাবৰণ কেতিয়াও নিবিচাৰোঁ। এনেদৰে চিন্তাৰ কথা ব্যক্ত কৰে বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াই। তেওঁ উল্লেখ কৰিছে যে ফিৰিঙতিৰ পৰা খান্তব্দা হ'ব পাৰে, গতিকে এনেকুৱা পৰিস্থিতি নহওঁতেই বৰাকক পৃথক ৰাজ্য হিচাপে ঘোষণা কৰা হওক, অসমৰ পৰা বিচ্ছিন্ন কৰা হওক বৰাকক। সাহিত্যসভাৰ প্ৰাক্তন সভাপতি আমাৰ মাননীয় মুখ্যমন্ত্রী তেখেতে নিজে নিজে এটা স্কেল লৈ কেনে বহি আছে আৰু কলম লৈ কেনে বহি আছে, আৰু লগতে অসমৰ মেপটো লৈ কেনে বহি আছে, ক'ত কি কাটিব, ক'ত কি যোৰা লগাব। আল্টিমেটলি এনেকুৱা হৈছে, সিহঁতৰ নিজৰ এটা এজেণ্ডা মতে সিহঁতে আজি এটা কথা কয়, কালি এটা কথা কয়। সেইটো কাৰণে মই ভাবোঁ অসমখনক বচোৱাৰ কাৰণে কোনো এনেকুৱা পজিটিভ বুলি কথাবিলাক কোৱা নাই, আৰু প্ৰত্যেকে নিজৰ এজেণ্ডা মতে কথা পাতি আছে। নিজৰ মতেতো সিহঁতক এটা স্কেল পেঞ্চিল আৰু মেপটো লৈ কেনে বহি থাকে, আৰু সদায় ইটো কাটিব লাগিব, ইটো যোৱা লাগিব। এই যে অসংবিধানিক কথা বাৰ্তাবিলাক, এইবিলাক কথা বাৰ্তাত কেতিয়াও আমি সমৰ্থন নকৰোঁ। আজি আমি সদায় বিচাৰোঁ যে অসমত যাতে অসমীয়া ভাষাটো জিলিকি থাকে, যাতে মানে মোৰ মাক মই ভাল পাওঁ, ইটো মিন কৰে নেকি যে আনক মাক মই বেয়া পাব লাগে। সুকা ডাঙৰীয়া যিটো ক'লে, আৰু প্ৰত্যেকে নিজৰ নিজৰ এটা স্কেল আছে আৰু কলম আছে, আৰু অসমৰ মেপখন আছে, সিহঁতে মেপটো দাঙি দিয়ে আৰু নিজৰ মতে মতে কাটি দিয়ে যে বৰাক কাটিব লাগিব, কোনোবা লোৱাৰ আছাম কাটিব লাগিব, এই মাথাটো অসমৰ এই মাথাটো কাটিব লাগিব। আৰু অসম কাটি কাটি এনেকুৱা অৱস্থা হৈছে অসমৰ। অসম সাহিত্যসভাৰ প্ৰাক্তন সভাপতি শ্ৰদ্ধেয় নগেন শইকীয়া মহাশয় অত্যন্ত বিদগ্ধ মানুষ। ওনার এই উক্তির মধ্যে দিয়ে একটা জিনিস প্রমাণিত হলো যে বরাক উপত্যকার আলাদা একটা ইতিহাস আছে, একটা ঐতিহ্য আছে, একটা সংস্কৃতি আছে, একটা পরম্পরা আছে। সেই সংস্কৃতি পরম্পরা ঐতিহ্য রক্ষার ক্ষেত্রে বরাক উপত্যকার মানুষ দীর্ঘদিন ধরে যে সংগ্রাম করে আসছে, সেটা তিনি স্বীকার করলেন। এবং এই পরিস্থিতিতে বরাক উপত্যকার একটা পৃথক অস্তিত্ব আছে বলেই তিনি এই মন্তব্য করেছেন। আমি মনে করি যে ওনার মন্তব্যের অত্যন্ত তাৎপর্যপূর্ণ, এবং এই ব্যাপারে আসামের অন্যান্য বুদ্ধিজীবীরাও ভাবা উচিত। এবং বরাক পৃথক হবে কি না সেটা তো বরাক উপত্যকার মানুষ চিন্তা করবে, কিন্তু এইভাবে যদি চলতে থাকে তো আমাদেরকেও বিকল্প চিন্তা করতে হবে। ডক্টর নগেন শইকীয়া নিচিনে এজন উচ্চ শিক্ষাবিদ আর বুদ্ধিজীবী যিজন অসম সাহিত্যসভার সভাপতি আছে, একটা রেসপেক্টেড পার্সন, তেখেতর এনেকুয়া বক্তব্যটি অতি দুর্ভাগ্যজনক। এটু মই মানি নলো আর মই ডিমান্ড দিছো তেখেতে তেখেতের এই বক্তব্যটি বিনা শর্তে উদ্র করব লাগে। এই বক্তব্য দি গোটে বরাক উপত্যকা নহয় গোটে অসমৰ বাঙালিবিলাক তেখেতে অপমান করেছে, আর তেখেতর জানা উচিত, স্মরণ করা উচিত এই নিচিনা বক্তব্যর কারণে, আৰু বাঙালী আৰু অনসমীয়াৰ বিৰুদ্ধে বৈষম্যমূলক আচৰণৰ কাৰণে ইতিমধ্যে মেঘালয়, মিজোৰাম, অৰুণাচল প্ৰদেশ আদি অসমৰ পৰা ছেপাৰেট হৈ গৈছে। আৰু তেখেতে এতিয়া কৈছে বৰাক উপত্যকা কেঞ্চাৰ হৈছে, ছেপাৰেট কৰিব লাগে। তেখেতে ছেপাৰেট কৰিবৰ কোন? আৰু এই মুহূৰ্তত মোৰ ভাৱ হৈছে যে বৰাকক এখন পৃথক ৰাজ্য কৰি দিয়া উচিত। বৰাক যদি পৃথক ৰাজ্য এখন হয় তেতিয়াহ'লে আমাৰ বাবে যিটো মূৰ কামৰণি হৈছে সেই মূৰ কামৰণি নাথাকিব, আমাৰ লগত এখন বন্ধুত্বপূৰ্ণভাৱে এখন ওচৰ চুবুৰীয়া ৰাজ্য হৈ থাকিব। আৰু এই ভাষাৰ বিদ্বেষে কেনেকুৱা অৱস্থাৰ সৃষ্টি কৰিব পাৰে আমি জানো। সৰু কথাৰ পৰাই কেতিয়াবা খান্দব্দা হ'ব পাৰে, আমি তেনেকুৱা অৱস্থা বাৰে বাৰে নিবিচাৰোঁ। সেইকাৰণে তেওঁবিলাকে নিজৰ ভাষা সংস্কৃতি লৈ তাত থাকক, আৰু যিখিনি অসমীয়া মানুহ আছে সেইখিনি সুৰক্ষা দিয়ক আৰু তেওঁলোক তাত শান্তিৰে থাকক। অসমৰ লগত তেওঁলোকৰ সম্পৰ্কটো তেনেভাৱে ভাল কৰি ৰাখক। আমি সদায় এনেকুৱা এটা বিপদ সংকুল মনোভাৱ মনত মই
আচৰিত হৈছো, মই স্তম্ভিত হৈছো। আই থিংক ইট ইজ আউট অফ ফ্ৰাষ্ট্ৰেশ্যন টুৱাৰ্ড দ্য পিপুল অফ আসামিজ এণ্ড বেংগলী কমিউনিটি ডক্টৰ নগেন শইকীয়া হেজ গিভেন দ্য সচ টাইপ অফ ষ্টেটমেণ্ট। এতিয়া আমি বৰাক লৈ গোটেই অসমৰ মানুহৰ তাতে আজি এটা আবেদন কৰিব বিচাৰিছোঁ যে আপোনালোকে একবাৰ চাই লওক অসমখন আৰু কিমান টুকুৰা হ'ব। গোটেই দ্য গ্ৰেটাৰ নৰ্থ ইষ্ট ৱাজ দ্য পাৰ্ট অফ আসাম। আজি সেই অসমৰ পৰা পাঁচখন ৰাজ্য গুচি গ'ল কাৰ কাৰণে? বড়োলেণ্ড ওলাই গ'ল, এন চি হিল কাৰ্বি আংলং ছেপাৰেট ডিষ্ট্ৰিক্ট কাউঞ্চিল হৈ গ'ল কাৰ কাৰণে? এইটো আজি ভাবাৰ সময় হৈছে। অকল নগেন শইকীয়াৰ কথাত বৰাক ছেপাৰেট নহয়, এটা সময় আছিলে যে বৰাক ভেলীৰ প্ৰতি যিমান ডিপ্ৰাইভেশ্যন, এইটোৰ কাৰণে আমিও সৰব হৈছিলোঁ। আমিও কৈছিলোঁ যদি বৰাক ভেলীৰ মানুহক আপোনালোকে বেয়াই পায়, আপোনালোকে খালী বংগাল খেদা কাছাৰ কেঞ্চাৰ এইবিলাক যদি কণ্টিনিউৱাছ কৈ থাকে, এইবিলাক চলি আছে 1960ৰ পৰা, বঙালী মানুহবিলাক কিমান সহ্য কৰিব? তেতিয়া আমিও কৈছিলোঁ যে তেতিয়াহ'লে আমাক ছেপাৰেট কৰি দিয়ক। কিন্তু সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হোৱাৰ পিছত যেতিয়া তেওঁ শ্লোগান দিলে বৰাক ব্ৰহ্মপুত্ৰ ভৈয়াম জনজাতি আমি এক, তেতিয়া আমি তাৰ লগত আছিলোঁ। আমি আমাৰ প্লেন, আমাৰ পলিচি, আমাৰ ষ্টেটমেণ্ট সব চেঞ্জ কৰি তাৰ পিছত আমি থিয় হৈছোঁ। সেই ষ্টেটমেণ্টক আমি আদৰণি জনাইছোঁ। আজি যদি বৰাক ভেলী অসমৰ পৰা ওলাই যায়, অসমখন কি থাকিব সেইটো আপোনালোকে ভাবিছেনে নাই? ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ দ্বিতীয় ত্ৰৈমাসিকৰ মুনাফা 43% বৃদ্ধি, 13,680 টকালৈ বৃদ্ধি ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ লাভ। বিগত বৰ্ষত একেই সময়ছোৱাত লাভৰ পৰিমাণ আছিল 9,567 কোটি টকা। পূৰ্বৰ ত্ৰৈমাসিকতকৈ এই ত্ৰৈমাসিকত লাভৰ পৰিমাণ 11.46% বৃদ্ধি পাইছে। এই সন্দৰ্ভত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ আৰু পৰিচালন সঞ্চালক মুকেশ আম্বানীয়ে কয়, মহামাৰীৰ পাছত 2021-22 বিত্তীয় বৰ্ষৰ দ্বিতীয় ত্ৰৈমাসিকত ৰিলায়েন্সৰ পাৰদৰ্শিতাত মই সন্তুষ্ট। ই আমাৰ ব্যৱসায়ৰ আভ্যন্তৰীণ শক্তি আৰু ক্ষমতাক প্ৰকাশ কৰে, লগতে বিশ্ব আৰু দেশৰ অৰ্থনীতিৰ পুনৰ উত্থানৰ কথাও প্ৰকাশ কৰে। দীপাৱলীত সুলভ মূল্যৰ জিঅ' ফোন নেক্সট বজাৰলৈ মুকলি কৰি দিব ৰিলায়েন্সে। গুগলৰ সৈতে ৰিলায়েন্সে এই ফোন নিৰ্মাণ কৰি আছে। ইলেক্ট্ৰনিক্স, জুৱেলাৰী আৰু ফেশ্বন সামগ্ৰীৰ বিক্ৰীৰ জৰিয়তে ৰিলায়েন্স ৰিটেইল EBIDTAৰ ব্যৱসায়ী প্ৰাক কোভিড সময়তকৈ বৃদ্ধি পাইছে। ৰিলায়েন্স জিঅ'ৰ লাভো 24% বৃদ্ধি হৈছে। মিডিয়া18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। আপুনি চাই আছে মিডিয়া18। বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে মহানগৰীত প্ৰতিবাদ, দীঘলী পুখুৰী পাৰত ইস্কনৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ, বিশ্বব্যাপী কীৰ্তন প্ৰতিবাদেৰে বাংলাদেশৰ হিন্দুক ৰক্ষণাবেক্ষণৰ দাবী ইস্কনৰ। পুনৰ জনাইছোঁ, বাংলাদেশত হিন্দুৰ ওপৰত যি অত্যাচাৰ নিপীড়ন অব্যাহত আছে, হিন্দুক হত্যালীলা অব্যাহত আছে, তাৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। সমান্তৰালকৈ আজি মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰতো ইস্কনে সাব্যস্ত কৰিছে প্ৰতিবাদ, বিশ্বব্যাপী কীৰ্তন প্ৰতিবাদেৰে বাংলাদেশৰ হিন্দুক ৰক্ষণাবেক্ষণৰ দাবী জনাইছে ইস্কনে। এই প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকৰে। দুৰ্গা পূজাৰ সময়ছোৱাত বাংলাদেশত যি হিন্দুৰ ওপৰত যি আক্ৰমণ হৈছিল তাৰে প্ৰতিবাদত আজি ইস্কনে সমগ্ৰ বিশ্বৰে আজি নাম কীৰ্তনেৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সমগ্ৰ বিশ্বৰ লগতে এই গুৱাহাটী মহানগৰীটো এনেদৰে নাম কীৰ্তনেৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু তাৰপিছতে বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিল যে বাংলাদেশত যিসকল হিন্দু আছে সেই হিন্দুসকল সুৰক্ষিত নহয় নেকি, বা হিন্দুসকলৰ হৈ কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, এনেধৰণৰ তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছিল। আৰু তাৰে পিছতে দেখিব পোৱা গৈছে যে ৰাজ্যজুৰি বা দেশজুৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল।
বাংলাদেশৰ উচ্চ আয়োগৰ কাৰ্যালয়ৰ যেনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল বিগত সপ্তাহত বা বিগত দিনকেইটাত, ঠিক একেদৰে আজি এনেদৰে বাংলাদেশত হিন্দুসকলক ৰক্ষা কৰক দাবীয়ে আজি এনেদৰে বিশ্বব্যাপী কীৰ্তনৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত দীঘলী পুখুৰী পাৰৰ দৃশ্য দেখাই আছোঁ। দীঘলী পুখুৰী পাৰত এনেদৰে ইস্কনৰ ফালৰ পৰা তেওঁলোকে গুৱাহাটীৰ যি ইস্কন আছে, ইস্কনৰ ফালৰ পৰা এনেদৰে কীৰ্তনেৰে কীৰ্তন গাই তেওঁলোকে বা কীৰ্তন পাঠ কৰি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু বিশ্বব্যাপী আজি এই প্ৰতিবাদী এনেদৰে কীৰ্তন বা নাম প্ৰসংগ কৰি তেওঁলোকে কীৰ্তনৰ জৰিয়তে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু মই পোনে পোনে কীৰ্তনৰ মাজলৈ যাব বিচাৰিম। প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে যে বিশ্বব্যাপী আজি এই কীৰ্তনৰ জৰিয়তে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। একাংশ যিসকল স্কুলৰ লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম। বাংলাদেশৰ হিন্দুৰ প্ৰতি আক্ৰমণ হ'ল, তাৰে প্ৰতিবাদত আপোনালোকে আজি ব্যতিক্ৰমীভাৱে আজি এই প্ৰতিবাদী সাব্যস্ত কৰিছে, কি ক'ব বিচাৰে প্ৰথম? বাংলাদেশত যি ইস্কনৰ ভক্তক হত্যা কৰা, নৃসিংহভাৱে হত্যা কৰা হ'ল, তাৰ প্ৰতিবাদত আমি শান্তিপ্ৰিয় ইস্কনৰ ভক্তসকলে আজি সমগ্ৰ পৃথিৱীৰ 23খন কাণ্ট্ৰিত আমি এইদৰে গ্ল'বেল সংকীৰ্তন প্ৰটেষ্ট হিচাপে আমি প্ৰটেষ্ট কৰিবলৈ ওলাইছোঁ, প্ৰটেষ্ট কৰিছোঁ যাতে এই ধৰণৰ হিন্দুক বধ কৰা বন্ধ হয়। তাৰ বাবে আমি এইধৰণে প্ৰটেষ্ট কৰিছোঁ, শান্তিপ্ৰিয়ভাৱে প্ৰটেষ্ট কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ। বাংলাদেশত যিহেতু হিন্দুসকল যথেষ্ট মুঠেই সুৰক্ষিত নহয়, তাৰে এক ফল দেখিবলৈ পোৱা গ'ল বিগত সময়ছোৱাত, তাৰে বাবে আপোনালোকে আজি এনেদৰে ওলাই আহিবলগীয়া আছে, কি ক'ব বিচাৰে প্ৰথম? আমি মানে এইটোকে আমি কৃষ্ণৰ আগত প্ৰাৰ্থনা জনাইছোঁ, বাংলাদেশৰ চৰকাৰকো আমি মানে এপিল কৰিব খুজিছোঁ যাতে তেওঁলোকৰ তাত যিখিনি মাইনৰিটি আছে তেওঁলোকে যাতে মাইনৰিটিখিনি কেনেকৈ অত্যাচাৰ নকৰে, যিখিনি আমাৰ বহুত বছৰৰ পৰাইতো চলি আহিছে, এইটো অকল এতিয়াৰ কথা নহয়, আজি মানে কিজানি 50 বছৰৰ বেছি হ'ল সদায় দেখা গৈছে যে হিন্দুখিনি মানে বাংলাদেশত মানে চিকিয়ৰ নহয়। আমি মানে এইটোৱে হেৰি বিচাৰোঁ যে তেওঁলোকে মানে অন্তত যেনেকৈ মন্দিৰ চন্দিৰবোৰ ভাঙিছে জ্বলাইছেতো অসম্ভৱ মানে ঘৃণনীয় কাম কৰিছে, কাৰণ যিখিনি ডিভটিজ আছে, যিখিনি ডিভটিক মাৰিছে তেওঁলোকে গোটেই জীৱন ত্যাগ কৰি দিছে ভগৱানৰ কাৰণে, আৰু তেওঁলোককে এনেকুৱা অত্যাচাৰ কৰিছে, সেইটো মানে একদম আমি খুব মানে ভেহমেণ্টলি আমি মানে অপোজ কৰোঁ সেইটো কথা। আৰু মানে আমি মাইনৰিটি বুলি পেলাই মানে তেওঁলোকে ইমানেই আমাক মানে কি কৰিছে মানে খুব ইগনৰ কৰিছে বা তেওঁলোকে টৰ্চাৰ কৰিছে, মানে টৰ্চাৰ বুলি ক'ব লাগিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইস্কনৰ কৰ্মকৰ্তাসকল আছে, তেওঁলোকৰ সৈতে মই কথা পাতিব বিচাৰিম। আজি যিহেতু বিশ্বব্যাপী এই কীৰ্তনৰ জৰিয়তে আজি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, বাংলাদেশৰ সংখ্যালঘু সম্প্ৰদায়ৰ যিসকল লোক আছে, হিন্দু লোক আছে, সেই লোকসকলৰ ৰক্ষণাবেক্ষণৰ বাবে বা ৰক্ষণাবেক্ষণৰ দাবীত তেওঁলোকে এইদৰে আজি ওলাই আহিবলগীয়া হৈছে। আৰু ইস্কনৰ ফালৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আৰু কৰ্মকৰ্তাসকলৰ সৈতে তেওঁলোকৰ সৈতে কথা পাতিম। বাংলাদেশৰ যি হিংসাত্মক ঘটনা সংঘটিত সঁচাই গৰিহণাযোগ্য, আজি আপোনালোকৰ তাৰে বাবে আজি এনেদৰে ওলাই আহিবলগীয়া হৈছে, কি ক'ব বিচাৰিব? আমি বিচাৰিছোঁ এনেকুৱা ঘটনা যাতে পৃথিৱীৰ কোনো জেগাত নহয়, বাংলাদেশতো হ'ব নালাগে আৰু পৃথিৱীৰ বেলেগ জেগাতো হ'ব নালাগে। আৰু বাংলাদেশ গভৰ্ণমেণ্টে বহুত কোঅপাৰেশ্যন কৰিছে, বহুত 400 বেছি মানুহ ধৰিছে, গ্ৰেপ্তাৰ কৰিছে। আৰু তাৰপিছত যোনজন মেইন কালপিট আছিলে, যোনে ছ'চিয়েল মিডিয়াত কোৰাণটো হনুমানৰ ভৰি তলত দি পেলাই ছ'চিয়েল মিডিয়াত পঠাইছে, তেওঁকো ধৰা পৰিছে। তেওঁ কোঅপাৰেশ্যন কৰিছে ভাল কৰি। এতিয়া কি বিচাৰিছে আপোনালোকে, কি বিচাৰিছে? আৰু আজি সমগ্ৰ বিশ্বতে এনেদৰে কৰা হৈছে, 150 দেশত এইটো কৰা হৈছে, যাতে মানুহ এৱেৰ হয়, কোনো দেশত যাতে কোনো মাইনৰিটি এগেইনষ্ট একো যাতে এনেকুৱা ধৰণৰ ঘটনা নহয় পৰৱৰ্তী সময়ত। হয়, পৰৱৰ্তী সময়ত যাতে এনেধৰণৰ ঘটনা সংঘটিত নহয়, পুনৰবাৰ সংঘটিত নহয়, তাৰ বাবে তেওঁলোকে আজি 150খন দেশত এনেদৰে বিশ্বব্যাপী আজি কীৰ্তনৰ জৰিয়তে এনেদৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত দেখিলে ইস্কনৰ পৰিৱেশ গুৱাহাটী মহানগৰী যি ইয়াত দীঘলী পুখুৰী আছে, দীঘলী পুখুৰী পাৰত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু সমগ্ৰ বিশ্বতে আজি 150খন দেশে এনেদৰে কীৰ্তনৰ জৰিয়তে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে, যাতে শান্তি বিৰাজ কৰে বা শান্তি আহে, ঘূৰি আহে বাংলাদেশলৈ, শান্তি ঘূৰি আহে, তাৰে বাবে তাৰে কামনা তেওঁলোকে এনেদৰে কীৰ্তনক বা নাম প্ৰসংগ কীৰ্তনৰ জৰিয়তে তেওঁলোকে এনেদৰে প্ৰতিবাদী সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আৰু এনেদৰে দীঘলী পুখুৰী পাৰত ইস্কনে সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী।
আজি পুনৰ আৰক্ষী থানাত হাজিৰ হয় সন্তোষ গুপ্তা। নিশা ঘৰলৈ যাবলৈ দিয়া হৈছিল সন্তোষ গুপ্তাক। আজি পুনৰ থানাত জেৰা চলোৱা হৈছে সন্তোষ গুপ্তাক। থানাত হাজিৰ হয় দেৱজানী দাসৰ স্বামী অভিজিৎ দাস। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেৱজানী দাসক। ঘটনা সন্দৰ্ভত ৰাজেশ গুপ্তা নামৰ আন এজনকো আটক। মহিলাগৰাকীক হত্যাৰ পাছত পেকেটত ভৰাই ৰান্ধনীঘৰত ৰাখিছিল দেৱজানীয়ে। ইতিমধ্যে দেৱজানীয়ে স্বীকাৰ কৰিছে সকলো কথা। নিশা আজাৰা থানাত ৰখা হৈছে দেৱজানী দাসক। তদন্ত বিপথে পৰিচালিত কৰাৰ চেষ্টা কৰিছিল দেৱজানীয়ে। ঘটনাৰ সময়ত ঘৰত নাছিল অন্তিমাৰ স্বামী সন্তোষ গুপ্তা। এই গোটেই ঘটনাটোত দেৱজানী দাসৰ ইনভলভমেণ্ট পাইছোঁ আৰু আমি সেই কেছত তেওঁক এৰেষ্ট কৰিছোঁ। তেওঁলোকৰ কিবা কাজিয়া সূত্ৰপাতত এইটো ঘটনা ঘটে আৰু বাকীখিনি কথা এতিয়া আমি সোধপোছ কৰি আছোঁ। তেওঁৱে গোটেই ঘটনাটোত তেওঁ হোৱাৰ পিছত তেওঁ লুকুৱাই ৰাখিবৰ কাৰণে তেওঁ এটা পেকেটত মেৰিয়াই তেওঁ সেই কিটচেনৰ কেবিনেটত ভৰাই ৰাখিছিলে। আৰু বেলেগ মানুহৰ কিবা ইনভলভমেণ্ট আছে সেই বস্তুখিনি আমি চাই আছোঁ, কিন্তু এতিয়ালৈকে আমি দেৱজানী দাসকে এই কেছত গোটেই বস্তুটো দেৱজানী দাসে কৰা, তেওঁ স্বীকাৰ কৰিছে কথাখিনি। তেওঁৱে গোটেই বস্তুটোৰ পৰা মানে ডাইভাৰ্ট কৰিবৰ কাৰণে সেই কামখিনি কৰিছে। আৰু গোটেই বস্তুখিনি আমি লৈ আছোঁ আৰু গোটেই বস্তুখিনি আমি কেনেধৰণে তাই কৰিছে গোটেই ছিকুৱেঞ্চখিনি আমি। আৰু ইফালে আজাৰা থানাত বৰাগাঁও হত্যাকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড কণমানি পুত্ৰক লগত লৈ নিশাটো থানাতে কটালে দেৱজানীয়ে। দেৱজানী দাসে মেৰিয়াই, পুনৰ জনাইছোঁ, দেৱজানী দাসে মৰিয়াই মৰিয়াই হত্যা কৰিছিল অন্তিমা গুপ্তাক। বৰ্তমান গড়চুক থানাত ৰখা হৈছে দেৱজানী দাসক। ইতিমধ্যে আৰক্ষীৰ আগত স্বীকাৰ কৰিছে দেৱজানীয়ে সকলো কথা। হত্যা কৰি মৃতদেহ লুকুৱাই থৈছিল দেৱজানীয়ে। সন্তোষ গুপ্তাৰে অবৈধ সম্পৰ্ক আছিল দেৱজানীৰ আৰু সেইবাবেই দুই মহিলাৰ মাজত সৃষ্টি হৈছিল কাজিয়াৰ। আৰু কাজিয়াৰ পৰিণতিতেই দেৱজানীয়ে অন্তিমা গুপ্তাক মৰিয়াই মৰিয়াই হত্যা কৰি বস্তাত ভৰাই ৰান্ধনীঘৰত লুকুৱাই থৈছিল। দুনিশা এদিন লুকুৱাই থৈছিল ৰান্ধনীঘৰত আৰু তাৰ পিছতে এই বিষয়ে অৱগত হয় অভিজিৎ দাস, দেৱজানী দাসৰ স্বামী অভিজিৎ দাসে আৰক্ষীক অৱগত কৰাৰ পিছতে এতিয়া এই সমগ্ৰ ৰহস্য ফাদিল হৈছে। এই লোমহৰ্ষক হত্যাকাণ্ডত প্ৰত্যক্ষভাৱে জড়িত আছে দেৱজানী দাস নামৰ এই মহিলাগৰাকী। ইয়াৰে সৈতে সময় হ'ল মিডডে ১৮ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ। পেট চফা প্রতিদিনে মজা। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ। পেট চফা প্রতিদিনে মজা।